নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অসম ফিউচাৰ ইউটিউব চেনেললৈ আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল তো আপোনালোকে নিশ্চয় জানে যে জি এন এম নাৰ্ছিঙৰ এণ্ট্ৰেন্স এক্সামটো চৈধ্য জুলাই তাৰিখে অনুষ্ঠিত হ'ব তো আজিৰ এইটো ভিডিঅ'ত জি এন এম নাৰ্ছিঙৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব তো এতিয়া পলাম লগৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিবলৈ কুৱেশ্যন ওৱান অনুজীৱৰ ভিতৰত আটাইতকৈ ক্ষুদ্ৰতমটো হ'ল হোৱাট ইজ দ্য স্মলেষ্ট অফ মাইক্ৰগেনিজিম ইজ অপশ্যন এ ভেকুৰ অপশ্যন বি পটজোৱা অপশ্যন চি ভাইৰাছ আৰু অপশ্যন ডি বেক্টেৰিয়া তু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ভাইৰাছ কুৱেশ্যনটো জীৱ জগতৰ ক্ষুদ্ৰতম গোটটো হ'ল অপশ্যন এ প্ৰজাতি অপশ্যন বি বৰ্গ অপশ্যন চি শ্ৰেণী আৰু অপশ্যন ডি ঘন এই কুৱেশ্যনটো টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ বি চি নাৰ্ছিঙতো আহিছিল ত' ইয়াৰ উত্তৰটো অপশ্যন এ প্ৰজাতি কুৱেশ্যন থ্ৰী কোষ নামটো কোনে দিছিল হু ডিচকভাৰ দ্যেম চেল ত' অপশ্যন এ মেণ্ডেৰে অপশ্যন বি ৰবাৰ্ট হুকে অপশ্যন চি আলেকজেণ্ডাৰ ফ্লেমিং আৰু অপশ্যন ডি ওপৰত এটাও নহয় ত' ইয়াৰ উত্তৰটো অপশ্যন বি ৰবাৰ্ট হুকে ত' নেক্সট কুৱেশ্যন তেজত ৰক্ত পৰিমাণ কিমান ত' প্লাজমাৰ তেজত প্লাজমা কিমান শতাংশ থাকে অপশ্যন এ ফৰ্টি ফাইভ পাৰ্চেণ্ট অপশ্যন বি ফৰ্টি নাইন অপশ্যন চি ফৰ্টি টু আৰু অপশ্যন ডি ফৰ্টি ছিক্স ত' এইখিনি ষ্টাৰ্ট কৰাৰ আগতে ইয়াতে ব্লাড ত' তেজ তেজটো দুটা ভাগত ভাগ হৈছে এটা হৈছে প্লাজমা আৰু এটা হৈছে ব্লাড এলিমেণ্ট ত' প্লাজমা থাকে ফৰ্টি ফাইভ পাৰ্চেণ্ট আৰু ব্লাড এলিমেণ্ট থাকে ফিফটি ফাইভ পাৰ্চেণ্ট ত' ইয়াৰে তেজৰ ৰক্ত কণিকাৰ পৰিমাণ হৈছে ফৰ্টি ফাইভ পাৰ্চেণ্ট ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ফৰ্টি ফাইভ পাৰ্চেণ্ট ত' তেজৰ কম্পজিশ্যনটো হৈছে ফৰ্টি ফাইভ পাৰ্চেণ্ট প্লাজমা আৰু ফিফটি ফাইভ পাৰ্চেণ্ট ব্লাড এলিমেণ্টছ ত' ইয়াৰে আৰু চাব ভাগ আছে ত' এইবিলাক এতিয়া আলোচনা নকৰোঁ বাৰু ত' নেক্সট কুৱেচন তলৰ কণ্ঠোক আত্মঘাট মোনা বুলি কোৱা হয় দ ছুচাইডেল বেগ অপশ্যন এ ৰাইবজম অপশ্যন বি চেণ্ট্ৰজম অপশ্যন চি গলগি বডি আৰু অপশ্যন ডি লাইছম তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি লাইচম আৰু পাৱাৰ হাউচ অফ চেল বুলি তেজৰ মাইট্ৰকণ্ডিয়াক কোৱা হয় নেক্সট কুৱেশ্যন কোষৰ শক্তিৰ ভঁৰাল কাৰখানা হ'ল অপশ্যন এ মাইট্ৰকণ্ডিয়া তাৰপিছত অপশ্যন বি ৰসধানী অপশ্যন চি প্লাষ্টিক আৰু অপশ্যন ডি গলগি পিণ্ট ত' ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ পাৱাৰ হাউচ অফ চেল বা শক্তিৰ কাৰখানা বুলি মাইট্ৰ কণ্টেক্ট জনা যায় নেক্সট কুৱেশ্যন জীৱক শক্তি প্ৰদান কৰি অপশ্যন এ কাৰ্বহাইড্ৰেট আৰু লিপিডে অপশ্যন বি কাৰ্বহাইড্ৰেট অপশ্যন চি প্ৰটিন অপশ্যন ডি লিপিড ত' ইয়াৰ উত্তৰটো হৈছে কাৰ্বহাইড্ৰেট আৰু লিপিড নেক্সট কুৱেশ্যন কনবিৰ কণবিধ ৰোগক প্ৰতিষেধক ৰূপে ট্ৰিপল এণ্টিজেন ভেকচিন দিয়া হয় অপশ্যন এ পলিঅ' অপশ্যন বি হুপিংকা অপশ্যন চি সৰুৱাই আৰু অপশ্যন ডি যক্ষ্মা ত' ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি হুপিংকা ত' যদি আপোনালোকে জি এন এম নাৰ্ছিঙৰ কাৰণে ই বুক লোৱা নাই তেতিয়াহ'লে ডিছক্ৰিপশ্যন ই বুক দিয়া আছে আপোনালোকে লৈ ল'ব পাৰিব ইয়াতে পোন্ধৰশতকৈ অধিক এম চিকিউ টাইপৰ কুৱেশ্যন এনচাৰ আছে আৰু ইয়াতে প্ৰিভিয়াছ ইয়েৰ মেমৰি বেছ কুৱেশ্যন দিয়া আছে ত' ইয়াৰে প্ৰাইচটো এনেই ওৱান টুৱেণ্টি নাইন টকা কিন্তু যদি আপোনালোকে জুলাইৰ দহ তাৰিখৰ আগত লয় তেনেহ'লে হাণ্ড্ৰেড ৰুপিচত পাব ত' অতি সোনকালে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আপোনালোকে ই বুককেইখন ডাউনলোড কৰি ল'ব নেক্সট কুৱেশ্যন জিন কি অপশ্যন এ এবিথ ভিটামিন অপশ্যন বি বংশগতীৰ বংশগতী ৰাখক অপশ্যন চি ককত থকা ছিদ্ৰ আৰু অপশ্যন ডি বংশতী ৰাখক ত' ইয়াতে দুই নম্বৰৰ চাৰি নম্বৰটোক অপশ্যন টু চিম দিয়া গৈছে ত' ইয়াতো ইয়াৰ উত্তৰটো হ'ব বংশগতী ৰাখক নেক্সট কুৱেশ্যন কি ৰক্তৰ ব্যক্তিয়ে আন সকলো দলৰ ব্যক্তিৰ পৰা তেজ গ্ৰহণ কৰিব পাৰে অপশ্যন এ এ বি অপশ্যন বি অ' অপশ্যন চি এ আৰু অপশ্যন ডি বি ত' ইয়াৰ উত্তৰ হৈছে এ বি এ বি ব্লাড গ্ৰুপটো হৈছে ইউনিভাৰ্চেল ৰিচিপেণ্ট ত' ইসকলো ব্যক্তিৰ ব্লাডৰ পৰা ব্লাড গ্ৰুপ সংগ্ৰহ কৰিব পাৰে আৰু অ'টো হৈছে ইউনিভাৰ্চেল ডোনাৰ অ' ব্লাড গ্ৰুপে সকলোকে ব্লাড দিব পাৰেচন দিয়া খাদ্যৰ পৰা অধিক পুষ্টি পোৱা যায় এ বাদাম অপশ্যন বি ৰহৰ দাইল অপশ্যন চি মাকৈ আৰু অপশ্যন ডি চয়াবিন ত' ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি চয়াবিন কুৱেশ্যন লিটামিন কি অপশ্যন এ পেশী আৰু হাৰ সংযোজিত সাৰ সংযোজিতত্বকল অপশ্যন বি হাড় আৰু হাড় সংযোগী তত্তময় কলা অপশ্যন চি ধ্বংস হৈ যোৱা পেশী কলাক মেৰামতি কৰা কলা আৰু অপশ্যন ডি পেশী আৰু পেশী সংযোগী তত্বময় কলা ত' ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি হাড় আৰু সাৰ সংযোগী তত্ত্বময় কলা নেক্সট কুৱেশ্যন ভিটামিন চিৰ আন এটা নাম কি অপশ্যন এ ফলিক এচিড অপশ্যন বি চাইট্ৰিক এচিড অপশ্যন চি এছকাৰ্বিক এচিড আৰু অপশ্যন ডি নিয়াচিন ত' ইয়াৰ উত্তৰ হৈছে অপশ্যন চি ভিটামিন চিৰ আন এটা নাম এছকাৰ্বিক এচিড ত' বাকীখিনিও কৈ দিওঁ ভিটামিন এৰ আন এটা নাম হৈছে ৰেটিনল ত' ভিটামিন ডিৰ কেলচি ফেৰল চি এ এ এল চি আই এফ আৰ এল কেলচিয়াম ফেৰল তাৰে পিছত হৈছে ভিটামিন ইৰ আন এটা নাম টকো ফেৰল আৰু ভিটামিন বি এ বি ওৱানৰ আন এটা নাম হৈছে থায়ামিন তাৰপিছত ভিটাপীৰ ভিটামিন বি নাইনৰ আন এটা নাম হৈছে ফলিক এচিড আৰু ভিটামিন বি থ্ৰীৰ আন এটা হৈছে নিয়াচিন তাৰপিছত ভিটামিন বি ছেভেনৰ বায়'টিন আৰু ভিটামিন চিৰ এছকাৰ্বিক এচিড ত' আপোনালোকে বাকীখিনি ভিটামিনৰ আন এটা নামটো জানি থোৱা উচিত ত' এইটোক কেমিকেল নেম বুলিও কোৱা হয় ত' পিছৰ আহিব লগা ভিডিঅ'ত ভিটামিনৰ নেম চাইণ্টিফিক নেম আৰু ইয়াৰ ফাংচন তাৰপিছত ইয়াৰ পৰা কি বেমাৰ হয় এই সকলোবিলাক আলোচনা কৰিম নেক্সট কুৱেশ্যন সংযুক্ত কলা হিচাপে তেজৰ ভোমৰ দ্ৰব্য কি অপশ্যন এই অনুচক্ৰিকা অপশ্যন বি প্লাজমা অপশ্যন চি পানী আৰু অপশ্যন ডি টো পানী ত' ইয়াতে অপশ্যন চি আৰু ডিটো চেম দিয়া হৈছে তো ইয়াৰ উত্তৰটো হ'ব পানী নেক্সট কুৱেশ্যন হিমোগ্ল'বিনৰ মুখ্য উপাদান কি অপশ্যন এ আইৰণ তাৰপিছত অপশ্যন বি কেলচিয়াম অপশ্যন চি মেগনেছিয়াম আৰু অপশ্যন ডি কফাৰ ত' ইয়াৰ উত্তৰ হৈছে অপশ্যন এ আইৰন ত' হিমোগ্ল'বিনৰ মুখ্য উপাদানটো আইৰণ আৰু হিমোগ্ল'বিনে অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড কেৰি কৰে নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন তলৰ কোনটো প্ৰজনন প্ৰক্ৰিয়া অপশ্যন এ নিগেশ্যন অপশ্যন বি জৰা কলম অপশ্যন চি ডি ভাজন অপশ্যন ডি দৰিদ্ৰ নিগেশ্যন ইয়াৰ উত্তৰটো হৈছে অপশ্যন টু জৰা কলম নেক্সট কুৱেশ্যন হিমগ্লবিন ক'ত থাকে অপশ্যন এ লোহিত ৰক্ত কণিকা অপশ্যন বি লিপিড অপশ্যন চি শ্বেট ৰক্ত কণিকা আৰু অপশ্যন ডি অনু উত্তৰ হৈছে লোহিত ৰক্ত কণিকা আৰ বি চি ৰেড ব্লাড চেলত থাকে নেক্সট কুৱেশ্যন বল ফৰচৰ এচাই একক কি অপশ্যন এ জোল অপশ্যন বিউটন অপশ্যন চি মিটাৰ চেকেণ্ড আৰু অপশ্যন ডি টো হৈছে খেলবেইন ত' ইয়াৰ উত্তৰ হৈছে অপশ্যন বি নিউটন নেক্সট কুৱেশ্যন কম্পনাংকৰ এছ আই একক কি অপশ্যন এ নিউটন অপশ্যন বি হাৰ্টছ অপশ্যন চি মিটাৰ বাই ছেকেণ্ড আৰু অপশ্যন ডি মল ত ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি হাৰ্টছ এইড জেদ নেক্সট কুৱেশ্যন ক্ষমতা পাৱাৰৰ এছ আই একক কি অপশ্যন এ হাৰ্ট অপশ্যন বি ৱাটন চি জোল আৰু অপশ্যন ডি নিউটন ত' ইয়াৰ উত্তৰটো হৈছে ৱাট তো নেক্সট কুৱেশ্যন চাব প্ৰেছাৰৰ এচাকক কি অপশ্যন এ কেলপিন অপশ্যন বি পাছ কেল অপশ্যন চি মিলিবাৰ অপশ্যন ডি জোল ত' ইয়াৰ উত্তৰ টুইছে অপচন বি পাছ কেল পাছ কেলক পি এৰে বুজোৱা হয় পাচ কেকেল নিউটন বাই মিটাৰ স্কুৱাৰ তাৰে পিছত নেক্সট কুৱেশ্যন শব্দৰ গতিবেগ আটাইতকৈ বেছি ক'ত হয় অপশ্যন এ পানী অপশ্যন বি থাকো অপশ্যন চি বায়ু আৰু অপশ্যন ডি শূন্য ত' ইয়াৰ উত্তৰ টুইছে অপশ্যন বি থাতো মেটেলত নেক্সট কুৱেশ্যন আলোক বৰ্ষ লাইট এয়াৰ কিহৰ একক অপশ্যন এ সময় অপশ্যন বি দূৰত্ব অপশ্যন চি পোহৰ আৰু অপশ্যন ডি শব্দ তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি দূৰত্ব ডিষ্টেঞ্চ ত' ডিচটেঞ্চ হয় ডিচটেঞ্চৰ একক লাইট এয়াৰ নেক্সট কুৱেশ্যন মানুহে কাণেৰে শুনিব পৰা শব্দৰ কম পূৰ্ণাংশ হ'ল অপশ্যন এ বিট হাজৰ বিট বিচ হাৰ্টছৰ পৰা দুইশ হাৰ্টছ বিচ হাৰ্টছৰ পৰা বিছ হাজাৰ হাৰ্টছ দুইশ সাতশৰ পৰা দুই হাজাৰ হাৰ্টছ আৰু অপশ্যন ডি দুই হাডছৰ পৰা দুইশ সাতশ ইয়াৰ উত্তৰত হ'ব অপশ্যন বি টুৱেণ্টি টু টু হাজাৰ হাৰ্টছ নেক্সট কুৱেশ্যন নিউটনৰ প্ৰথম গতি সূত্ৰটো কি বুলি চলোৱা যায় অপশ্যন এ ঘৰখনৰ সূত্ৰ অপশ্যন বি জৰ্টাৰ সূত্ৰ অপশ্যন চি গতিৰ সূত্ৰত অপশ্যন ডি মুহূৰ্তৰ নীতি ত' ইয়াৰ উত্তৰতটো হ'ব অপশ্যন বি জোৰতাৰ সূত্ৰ বা জৰ্তাৰ নীতি নেক্সট কুৱেশ্যন মানুহৰ দেহত কেইডাল হাৰ থাকে অপশ্যন এ টু জিৰ' ছিক্স অপশ্যন বি দুইশ ষোল্ল অপশ্যন চি দুইশ এঘাৰ আৰু অপশ্যন ডি দুইশ বিছ ত' ইয়াৰ উত্তৰ হ'ব অপশ্যন এ দুইশ ছয় কিন্তু যেতিয়া এটা বেবী বাৰ্থ হয় তেতিয়া ইয়াৰ হাৰৰ সংখ্যা প্ৰায় তিনিশ মান থাকে কিন্তু গ্ৰ'থ হোৱাৰ লগে লগে ইয়াৰ হাৰৰ সংখ্যা কমি আহে হাড়বিলাক ফিউজন হয় ত' এজন বেবীৰ অডাল্ট হিউমেনৰ কাৰণে হাৰৰ সংখ্যা টু জিৰ' ছিক্স নেক্সট কুৱেশ্যন মানুহৰ মগজুৰ কোনটো অংশ বৃহত্তম দ্য লাৰ্জেষ্ট পাৰ্ট অফ হিউমেন ব্ৰেইন অপশ্যন এ মেডুলা অৱলংগতা অপশ্যন বি চেৰীবেলাম অপশ্যন চি শেৰী ব্ৰাম আৰু অপশ্যন ডি ওপৰত এটাও নহয় ত' এইটো কুৱেশ্যনত বহুতৰ কনফিউজ লাগে ইয়াৰ এন্সাৰটো বহুতে চেৰিবেলাম বুলি ভাবে ত' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি শ্বেৰী ব্ৰাম চেৰি বেলাম নহয় চেৰী ব্ৰাম অপশ্যন চি টো শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন মানুহৰ হৃদপিণ্টত কোনটো কথালিত অশুদ্ধ অপচন এ বা অলিণ্ডত অপশ্যন বি সলিণ্ডত অপচন চি সৌ নিলয়ত আৰু অপশ্যন ডি এটা উত্তৰটো হৈছে পাচ্য মুকল সৃষ্টিত কোনবিধ সঞ্জীৱনী পদাৰ্থই বাধা দিয়ে অপশ্যন এ জি বাৰুদিন অপশ্যন বিন অপশ্যন চি কাইনিন আৰু অপশ্যন ডি অক্সিন ত' ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি অক্সিন ত' নেক্সট কুৱেশ্যন উদ্ভিদৰ দেহৰ পৰিবহণ কল পকী কলা জড়িত হৈ থাকে অপশ্যন এ জাইলেম আৰু ফ্ল' এম অপশ্যন বি কেৱল জাইলেম অপশ্যন চি কেৱল ফ্ল' এম আৰু অপচন ডি এটাও নহয় ত' ইয়াৰ উত্তৰত কৈছে অপচন এ জাইলেম আৰু ফ্ল' হেম ত' আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল ত' নেক্সট আৰু এটা ভিডিঅ'ত আপোনালোকক লগ পাম ত' ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু যদি আমাৰ এই বুককেইখন লোৱা নাই তেনেহ'লে অতি সোনকালে লৈ ল'ব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থকা বেলেগ অন কৰি থৈ দিব ধন্যবাদ